শ্ৰদ্ধাৰ শিক্ষকসকল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ ফেক্ট ভিউৰ আন এটা ভিডিঅ'লৈ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা বিগ ব্ৰেকিং নিউজ। হয়, আপোনালোকে ঠিকেই শুনিছে, এটা বিগ ব্ৰেকিং নিউজ। শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই আজি নিজে ঘোষণা কৰিছে প্ৰাথমিক ভেঞ্চাৰ স্কুলসমূহৰ শিক্ষকসকলক নিযুক্তি প্ৰদানৰ কথা। হয়, আপোনালোকক এপইণ্টমেণ্ট দিয়াৰ কথা শিক্ষামন্ত্ৰী ডাঙৰীয়াই আজি নিজে ঘোষণা কৰিছে। আপোনালোকে গোটেইখিনি বস্তু চাব পাৰিব, ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকক। যোৱা শীতকালীন বিধানসভা অধিৱেশনত শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই ঘোষণা কৰিছিলে যে প্ৰাথমিক বিদ্যালয়সমূহক প্ৰাদেশিকৰণ কৰা হ'ব, লগতে প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকলক বিহুৰ আগতে দৰমহা দিয়াৰ ব্যৱস্থা কৰা হ'ব। কিন্তু আপোনালোকক যদিও দৰমহা দিয়াৰ ব্যৱস্থা কৰিব পৰা নাই বিহুৰ আগতে, কিন্তু আপোনালোকৰ বাবে লৈ আহিছে এটা ভাল খবৰ, কাৰণ বিহুৰ পিছে পিছে আপোনালোকক নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিব। সেয়া মই নহয়, শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই নিজে আজি প্ৰকাশ কৰিছে, আজি ঘোষণা কৰিছে। আপোনালোকে টুইটাৰৰ মাধ্যমেৰে প্ৰকাশ কৰিছে, আপোনালোকে সেই কথাখিনি চাই লওক। আপোনালোকে ইয়াতে দেখিবলৈ পাইছে সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই নিজে টুইট কৰি কৈছে, বিহুৰ পাছত আমি প্ৰাথমিক বিদ্যালয়সমূহৰ নতুন নিযুক্তি কাজবোৰ আৰম্ভ কৰিম, অনুগ্ৰহ কৰি আমাৰ সৈতে অলপ সহযোগিতা কৰক। এয়া আপোনালোকে দেখিবলৈ পাইছে সিদ্ধাৰ্থ ভট্টাচাৰ্য নিজে আজি প্ৰকাশ কৰি কৈছে যে বিহুৰ পিছে পিছে আপোনালোকৰ যি নিযুক্তি প্ৰক্ৰিয়াৰ কাম কাজ, সেই কাম কাজবোৰ আৰম্ভ কৰিব। সেয়েহে আপোনালোকৰ সহায় সহযোগিতা কামনা কৰিছে। আশা ৰাখিছোঁ ভিডিঅ'টো চাই আপোনালোকক অলপ হ'লেও ভাল লাগিছে। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক এনেধৰণৰ আপডেট পোনপ্ৰথমতে পাই থাকিবলৈ। আজিলৈ ইমানে, আকৌ আহিম এক নতুন ভিডিঅ'ৰ সৈতে। জয় অসম।